নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্যটি ভিডিঅ'লৈ আশা কৰোঁ সকলো ভালে আছে। আজি ৰাতিপুৱাতে ব্লগটো ষ্টাৰ্ট কৰিছোঁ। এতিয়া যাম পাকঘৰ ফালে। আজি মই আৰু মায়ে দুজনীয়ে মিলি আজি সাঁজটো বনাম বুলি ভাবিছোঁ আৰু কেনেকৈ বনাম কি বনাম আপোনালোক সকলোবিলাক দেখুৱাই থাকিম আৰু থাম্বনেইলত যিটো দেখিছে সেইখিনিয়ে বনাম। আপোনালোকে গম পাইছে কি বনাম, তো চাই থাকক। আৰু মা আৰু মই দুজনীয়ে লাগি যাম কামত। আৰু মা এতিয়া গা ধুইছে, গা ধুই অহাৰ পাছতেই আৰু মা মই দুজনীয়ে আজি ভাত ৰান্ধিম আৰু কি ৰান্ধিম আপোনালোকক সকলোবিলাক দেখাই থাকিম। তো এতিয়া গৈ লওঁ, মায়ে গা পা ধুই আহিছে চাগে। মা গা ধুই অহালৈকে মই মাছখিনিকে বাছি লওঁ বুলি ভাবিছোঁ। এইখিনি আছে শিঙি মাছ, মায়ে জাকৈ বাইখিনি পোৱা মানে এইখিনি জীয়াই থৈছে আৰু এইখিনি এতিয়া মই লৈ লওঁ। যিমানখিনি সিজাব লাগে সিমানখিনি মানে লৈ লওঁ। সকলোবিলাক জীয়াই আছে আৰু এইখিনি এতিয়া মই বাচিবৰ কাৰণে লৈ লৈছোঁ। শিঙি মাছ যদি কেতিয়াবা কামত লাগে মানে বিচাৰিলেও নাপাওঁ। মানে আমাৰ ক্ষেত্ৰতে হৈছিলে, আমাৰ মানে মা ঘৰত তাত শিঙি মাছ প্ৰয়োজন হৈছিলে। শিঙি মাছ বিচাৰিছিলোঁ কিন্তু ক'তোৱে নাপাইছিলোঁ। আমাৰ ইয়াত বাৰু জাকৈ বাইকিনি পোৱা হয় আৰু এইখিনি আছিলে আমাৰ মাছখিনি আজি। আৰু এতিয়া মায়ে গা ধুই অহালৈকে মই মাছখিনি বাছি লওঁ বুলিয়ে লৈছোঁ। আৰু এইখিনি দেখিছেনে শিঙি মাছজনীতে মই নিমখ দি কিনি মাৰি ল'লোঁ প্ৰথমে। এতিয়া মই মূৰটো ওৰাই দিওঁ, যিহেতু মূৰটো একো খাবলগীয়া নাই। আৰু এইখিনি মই বাছি ল'লোঁ আৰু এইখিনি ধুই মেলি আনি লগে। আৰু এইখিনি আজি আমাৰ সঁজুলিখিনি কি বনাম আপোনালোকে এতিয়া দেখিছেই। এইফালে আছে ভেবেলী লতা, নৰসিংহ, মচন্দৈ আৰু নগা ধনিয়া পাত আৰু জালুক দি কিনি বনাম, যিহেতু শিঙি মাছ জালুক দি খাব লাগে। আৰু ভেবেলী লতা আৰু শিঙি মাছে খালে মানে একদম কমজুৰি মানুহো শক্তি হয় আৰু তেনেকুৱাকৈ খাব লাগে। বেছিভাগ বেমাৰী মানুহে খাব লাগে তেনেকুৱাকৈ। আমাৰ দুজনী মানে কথা কোৱা নহৈছে, মনতে ভাবি থাকোঁ এইখিনি ক'ম বুলি, কিন্তু কোৱা নহয়। কাৰণ মাৰ লগত প্ৰথমবাৰ এনেকুৱাকৈ ভিডিঅ' বনাইছোঁ, সেইকাৰণে মানে কথা ক'বলৈ নোৱাৰিছোঁ। সেইকাৰণে ভইচ ৰেকৰ্ডে দিবলগীয়া হৈছে। বেছি নিদিওঁ বেছি মানে হেৰি যে বেলেগ শাক আকৌ নবনাও ন দি যাব। যিহেতু দুজনীয়ে মিলি কিনি বনাম, সেইকাৰণে গেছটো আমি বাহিৰলৈ উলিয়াই ল'লোঁ আৰু ইয়াতে বাহিৰতে বনাম বুলি লৈ লৈছোঁ। আৰু আপোনালোকে চাই থাকক আজি সম্পূৰ্ণ ৰেচিপিটো। আমাৰ শাহুৱেক বোৱাৰীক দুজনীয়ে আজি কেনেকুৱাকৈ বনাম আপোনালোকে সকলোবিলাক শ্বেয়াৰ কৰিম। এইফালে মায়ে চাউলখিনি বান্ধি মেলি পানীত দি দিছে আৰু এইফালে পানীখিনি উতলাব লাগিব। যিহেতু আমি টোপোলা ভাত খাম আৰু সেইকাৰণে মায়ে এতিয়া ধুনীয়াকৈ পাতত চাউলখিনি বান্ধি কিনি পানীত দি দিছে। এইফালে ডলাখনতো সঁজুলিবিলাক ৰেডি হৈ আছে আৰু সেইখিনি মই এতিয়া কামত লাগি মেলি আপোনালোকক সকলোবিলাক দেখাই থাকিম। কি পাৰোঁ কৈ থাকিম আৰু কি বনাম আপোনালোকক সকলোবিলাক শ্বেয়াৰ কৰিম। আলু তাক বইল কৰি দিওঁ ন মচন্দৰীৰ লগত। এতিয়া মোৰ মই নিজৰ ভাগে মানে কি কৰিব লাগে মোৰ ভাগৰ কামখিনি মই কৰি লৈছোঁ। এফালে মায়ে মা ভাগৰ কামখিনি কৰি আছে আৰু এতিয়া মই নৰসিংহ মচন্দৈ কি আছে সকলোবিলাক মই পিচি ল'ম। সেইকাৰণে এইখিনি লৈ লৈছোঁ ভালদৰে। আৰু এতিয়া এইখিনি কৰি মেলি মানে আকৌ মই ৰান্ধিব লাগিব, মানে মাছখিনি মই বনাম বুলি ভাবিছোঁ। ৰচুন তাৰপিছত মচন্দৈ জালুক একেবাৰে পিচি দিবি দেই। আজি দুইজনী শাহুৱেক বোৱাৰী মিলি একদম ভাল এটা খানা বনিব বুলি আশা কৰিছোঁ জানেনে। আজি মা আৰু মই দুজনীয়ে মিলি কিনি তাৰমানে ইমানেই ব্যস্ত হৈ গৈছোঁ, কোনোবা মাতিলেও মানে সময়ে নাই চাবলৈ। আৰু যিহেতু আমি বাহিৰতে উলিয়াই ল'লোঁ সকলোবিলাক বস্তু, আমি বাহিৰতে বনাই আছোঁ। আমাৰ দুজনী মানে এনেই বহুত কথা হ'লে, কিন্তু যেতিয়া কেমেৰাটো অন কৰি লোৱা হ'ল মানে একদম কথাই নোলায়। আৰু সেইকাৰণে দুয়োজনীয়ে মনে মনে থাকোঁ আৰু চকুৱে পৰিলে হাঁহিও উঠে। এতিয়া চাই থাকক আৰু কি কৰিম আপোনালোকক সকলোবিলাক দেখুৱাই থাকিম। এতিয়া মই মিক্সিত সকলোবিলাক পিচি ল'বলৈ নৰসিংহ মচন্দৈ মেমেধু আৰু ভেবেলী লতা সকলোবিলাক মই পিচি লৈছোঁ। প্ৰথমে মই জালুকখিনি পিচি লৈছোঁ, তাৰপিছত এইখিনি পিচিম। আৰু ইফালে মাকো কামত লগাই দিছোঁ, মাক পিঁয়াজ কাটিবলৈ দি আছোঁ আৰু মায়ে পিঁয়াজ কাটি আছে। আৰু ইফালেতো আমাৰ টোপোলা ভাতখিনি সিজি আছে। আৰু এইখিনি কৰাৰ পিছতে মানে মই শিঙি মাছৰ ৰেচিপিটো বনাবলৈ ল'ম।
এতিয়া মই সকলোবিলাক পিচি লওঁ, তাৰপিছত আপোনালোকক আগত কৈ আছোঁ কি কৰিম। কথা ক'ম বুলি খুব ভাবিছিলোঁ, কিন্তু নোৱাৰিলোঁ। মানে কথা ক'বলৈ মানে কথাই নোলালে তেনেকুৱাকৈ, সেইকাৰণে এনেকুৱাকৈ ভিডিঅ'টো বনাই দিবলগীয়া হ'ল। মাক কিন্তু মানিব লাগিব, মায়ে কিন্তু ফটো মাৰোঁ বুলি ক'লেও ফটো নেমাৰে, পলাই। আজি কিন্তু ভিডিঅ' কৰিবলৈ আগবাঢ়ি আহিছে, সেইকাৰণে মনটো খুবেই ভাল লাগিছে। আৰু আজি যিহেতু প্ৰথম বনাইছোঁ মাৰ লগত তেনেকুৱাকৈ, সেইকাৰণে কথা নোলালে। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে, যে নেক্সট টাইম বনালে আমি দুজনে ভালদৰে বহুত কথা পাতিম আৰু আপোনালোকক ভিডিঅ'টো শ্বেয়াৰ কৰিম। এতিয়া মায়ে কেৰাহীটো আনিছে, আৰু এতিয়া সেইকাৰণে মায়ে এতিয়া কেৰাহীটো পাতি দিছে। হ'ব। এতিয়া মায়ে তেলো দিলে, আৰু তেল দিয়াৰ পিছত এইখিনি মাছখিনি ফ্ৰাই কৰি ল'ব লাগিব প্ৰথমে। আৰু মই সকলোবিলাক পিছা হৈ গ'ল, মোৰ যোনখিনি পিচিবলৈ লৈছিলোঁ সকলোবিলাক পিচি এটালোঁ। আৰু এইফালে মই এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই কৰাৰ পাছতে মানে বাকী ৰেচিপিখিনি বনাবলৈ ষ্টাৰ্ট কৰি দিম। আৰু এইফালে দেখিছেনে মাছখিনি ফ্ৰাই কৰি লৈছোঁ। আৰু আপোনালোকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো আজি চাব, আৰু কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু এইফালে এইখিনি মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, সেইকাৰণে মই অকণমান টুকি লৈছোঁ। আৰু বাকী থকাখিনিও দি দিওঁ, আৰু চাই থাকক। আৰু কিমান কি পাৰোঁ আপোনালোকক দেখুৱাই যাম, আজিৰ দিনটো কি কৰোঁ। আৰু ৰেচিপিটো কিমান দীঘল হয় ক'ব নোৱাৰিছোঁ বাৰু, তথাপিও আপোনালোকে চাই থাকিব বুলি আশা ৰাখিলোঁ। ওপৰটো তললৈ কৈ দিয়া আকৌ। কিছুমানে কমেণ্ট দিব মানে জুইশালিত বনাব লাগিছিলে বুলি। আমাৰ সঁচা কথা ক'বলৈ গ'লে আমাৰ তেনেকুৱাকৈ জুইশালিত বনাবৰ কাৰণে একো সুবিধা নাই। আৰু ভিতৰতে এখন আছে, মানে ভিতৰত আন্ধাৰ হয়, সেইকাৰণে ভিডিঅ' কৰিবলৈ ভাল নহয়। মানে চিলিণ্ডাৰটোকে বাহিৰ উলিয়াই কিনি মানে ভিডিঅ' এনেকৈ কৰিবলগীয়া হ'ল। আৰু আপোনালোকক ভিডিঅ'টো দিবলৈ বহুত মন গ'ল, সেইকাৰণে এনেকুৱাকৈ ভিডিঅ' কৰি কিনে আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। আৰু এইফালে মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, সেইকাৰণে এতিয়া বাকী থকা তেলখিনিত মই পিঁয়াজ দি দিছোঁ। আৰু পিঁয়াজ দি কিনি এতিয়া মই অকণমান হালধি দিওঁ সোৱাদ অনুসৰি, অকণমান মছলাও দিম বাৰু। আৰু মই যিহেতু দুটকীয়া মছলা বেছিকৈ ব্যৱহাৰ কৰোঁ, সেইকাৰণে অকণমান জিৰা আৰু অকণমান চব্জি মছলা অকণমান দি দিছোঁ। আৰু এইখিনি অকণমান লৰাই দিছোঁ। এইখিনি অকণমান ৰঙচুৱা পৰাৰ লগে লগে মই জালুকখিনি দি দিম। এইফালে মায়ে টোপোলা ভাতখিনি চাবলৈ লৈছে কেনেকুৱা হৈছে কি। আৰু এইফালে আমাৰ টোপোলা ভাতখিনি হৈয়ে গ'ল বোলে, আৰু সেইকাৰণে মায়ে এতিয়া নমাই দিছে এইখিনি। আৰু এইফালে মোৰ পিঁয়াজখিনি হৈছেগৈ, আৰু এইখিনি আমাৰ টোপোলা ভাতখিনি হৈ গ'ল। আৰু এতিয়া মই দিম জালুকখিনি, আৰু জালুকখিনি দি দিছোঁ। আৰু জালুকখিনি দিয়াৰ পিছত মই দিম এটা বিলাহী মই পিচি লৈছিলোঁ, আৰু সেই বিলাহীটো দি দিছোঁ। আৰু এতিয়া এইখিনি অকণমান লৰাই দিওঁ। এতিয়া দিম মই নৰসিংহ পাত আৰু ভেবেলী লতাখিনি পিচি লোৱা সেইখিনি, আৰু এইখিনি মই পিচি লোৱাখিনি দি দিছোঁ। আৰু এইখিনি অকণমান লৰাই দিম, আৰু অকণমান এনেকৈ লৰাই দিছোঁ, ভালদৰে লৰাই দিছোঁ সকলো যাতে মিক্স হৈ যায়। এতিয়া আমি পানী ব্যৱহাৰ কৰিম, মই পানী 2 কাপমান দিম। আৰু এইখিনি ভালদৰে লৰোৱা হৈ গ'ল, আৰু এতিয়া মই দি দিম পানীখিনি। আৰু পানী যিহেতু বেছি নিদিওঁ, 2 কাপমানে দিম। আৰু এইখিনি আমাৰ পানীখিনি দি দিলোঁ। আৰু এতিয়া দিম শিঙি মাছখিনি, এইখিনি মাছখিনি দি দিছোঁ। আৰু ভালদৰে এইখিনি লৰাই দিম। আৰু এইফালে মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ, সকলোবিলাক যাতে লাগি যায় তাতে অকণমান মই লৰাই দিছোঁ। আৰু এতিয়া ঢাকনি লগাই দিম, আৰু ভালদৰে উতলিবলৈ দিম। আৰু এইখিনি আমাৰ ৰেচিপিটো আৰু বৰ বেছি টাইম নালাগে, হ'ব এতিয়া। আৰু এইখিনি ভালদৰে উতলিছে। আৰু এইফালে পাতি দিছোঁ এটা চৰুত, আৰু অকণমান পানী দিছোঁ। আৰু এইখিনি দিছোঁ মচন্দৈখিনি অকণমান উতলাম। আৰু লগতে দিছোঁ এটা আলু। আৰু মচন্দৈখিনি বৰ বেছি উতলাব নালাগে, অকণমান টাইমতে হৈ যায়। আৰু এইফালে মচন্দৈখিনি হৈ গ'ল, আৰু মচন্দৈখিনি মই উলিয়াই লৈছোঁ, যিহেতু আলুটো ভালদৰে সিজা নাই, সেইকাৰণে আলুটো আকৌ ঢাকি দিছোঁ। আৰু এইফালে মায়ে কাটি আছে চালাড, আৰু বিলাহী আৰু পিঁয়াজ দি কিনি। আৰু আজি কিন্তু বহুত সহায় কৰিছে, আৰু সমানে দুজনী লাগি ভাগি যে কামবোৰ কৰিছোঁ, সঁচাকৈ কিবা উমলা যেনহে লাগিছে। এইফালে মচন্দৈখিনিত মায়ে কাটি দিছে অকণমান ধনিয়া পাত, আৰু এইখিনি ভালদৰে কাটি দিছে। আৰু এইখিনিতে মায়ে বনাইছে বাৰু। এইফালে চালাডতো অকণমান কাটি দিছে। এইফালে আলু আৰু মচন্দৈখিনি পিটিকা বনাব, সেইকাৰণে মায়ে এইখিনি এতিয়া সোৱাদ অনুসৰি নিমখ দি দিছে, এইখিনি মায়ে পিটিকিব। আৰু এটা দি দিছে বুট জলকীয়া, আৰু এইখিনি মায়ে পিটিকিছে। আপোনালোকে এই আলু পিটিকা আৰু মচন্দৈ দি কিনি পিটিকা খাই পাইছে নাই কমেণ্ট কৰি জনাব। যদি খাই নাপায় আপোনালোকে খাই চাব, বহুতে টেষ্টি হয়, বহুতে ভাল লাগে খাই। আপোনালোকে যদি খাই নাপায় তেনেহ'লে আপোনালোকে ঘৰত বনাই খাই চাব। আৰু এইফালে আমাৰ ৰেচিপিটো হৈয়ে গৈছে, এইফালে উতলি আছে দেখিছেনে। আৰু এতিয়া হৈ গ'ল, আমি এইখিনি নমাই দিওঁ।
এতিয়া ৰন্ধা বঢ়া কৰা সকলোবিলাক হৈ গ'ল আৰু এতিয়া মই ভাতটো বাঢ়িবলৈ লৈছোঁ আৰু এইফালে সকলোবিলাকৰ কাঁহীতে সকলোবিলাকে ধুনীয়াকৈ সজাই দিছোঁ আৰু আপোনালোককো দেখুৱাই থাকিম কিমানখিনিলৈকে পাৰোঁ ভিডিঅ' কৰি আৰু এইফালে সকলোবিলাকক দি দিছোঁ এইফালে পিটিকা আৰু আজিৰ ৰেচিপিটো এনেকুৱা আছিল আৰু খানাটো এইখিনি আমাৰ এইফালে মা আৰু মোলৈ আনি ল'লোঁ এইফালে মায়ে খাবলৈ ষ্টাৰ্ট কৰি দিছে মা ভাতখিনি দেখিছেনে কেনেকুৱা লাগিছে আপোনালোকে টোপোলা ভাত খাই পাইছেনে কমেণ্ট কৰি জনাব যদি নাপাওঁ আপোনালোকে ঘৰত বনাই খাই চাব খাই বহুতেই ভাল লাগে আৰু শিঙি মাছৰটো জোল ক'বই নালাগে কিমান খাই ভাল লাগে আপোনালোকে যদি খাই নাপায় তেনেহ'লে ঘৰত বনাই খাই চাব নিমখ জোকা হ'ল এতিয়া ময়ো খাবলৈ লৈছোঁ ভাত আৰু মুখ ভাগটো মই খুলি লৈছোঁ আৰু মায়ে এফালে খাবলৈ ষ্টাৰ্ট কৰি দিছে আৰু আমাৰ ভাৰ্গৱে কিন্তু শুলে ভাত নাখায় বোলে আৰু সি হোৱাৰ কাৰণে খৰধৰকৈ ভাতখিনি খাই ল'বলৈ লৈছোঁ খাই খুবেই ভাল লাগিছে মানে শিঙি মাছৰ জোলখিনি আপোনালোকে যদি খাই নাপায় ঘৰত খাই চাব যদি খাই কমেণ্ট কৰি জনাব খালোঁ বুলি এতিয়া ভাত পানী খাই আজৰি হ'লোঁ আৰু আজি ৰেচিপিটো চাই আপোনালোকক কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু মোৰ শাহু মাকো আপোনালোকে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ' চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব পাৰিলে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ফেচবুক চাইছে ফেচবুক পেজটো ফ'ল' কৰিব আৰু বহুতে ফেচবুক পেজটো ফ'ল' কৰিব নাজানে যিটো নিবি ব্লগ বুলি লিখা আছে তাৰ ওচৰতে ফ'ল' বুলি লিখা আছে সেই ফ'ল' লিখাত সেইটোত ক্লিক কৰি দিব আৰু ফ'ল' কৰা হৈ যাব আৰু আজিলৈ আহিছোঁ তেন্তে আকৌ লগ পাম অন্য এটা ভিডিঅ'ত আজিলৈ বাই বাই